ছয় সাত বছৰীয়া এটা কণমানি ল'ৰা এটা, তাৰ ঘৰৰ মানুহে ওচৰৰে এখন স্কুলত তাক এডমিশ্যন কৰোৱাই দিলে। এটা নতুন ৰুটিন আৰম্ভ হ'ল তাৰ। সি ৰাতিপুৱা স্কুললৈ যাব, গধূলি সময়ত ঘৰলৈ আহিব, আকৌ ৰাতিপুৱা পাছদিনাখন স্কুললৈ যাব, আকৌ ঘৰলৈ আহিব। কিন্তু এদিন স্কুল অথৰিটিয়ে তাক এখন হাতত লেটাৰ দিলে আৰু লেটাৰখন দি পিনে ক'লে, এই লেটাৰখন বেলেগ কাকো নেদেখাবা, চিধা গৈ পিনে মাক দিবাগৈ হাতত। সি সেই কথাষাৰ মানি ল'লে আৰু সেই কথাষাৰ মতেই ঘৰৰ পৰা আহিয়ে লোকালক বেগৰ পৰা উলিয়াই সি মাকক সেই লেটাৰখন হেণ্ড অভাৰ কৰিলে। মাকে সেই লেটাৰখন পোৱা মাত্ৰকে খুব কান্দিলে, কণাই কণাই ৰিঙিয়া ৰিঙিয়াই কান্দিলে। ল'ৰাটোতো দেখি একদম অবাক, কি হ'লে? মাক ল'ৰাটোৱে একদম সাহস কৰি মেলি মাকক সুধিলে, মা, এই লেটাৰখন এনেকুৱা কি লিখা আছে, তুমি পঢ়িয়ে যে ইমান কান্দিছা? মাকে তেতিয়া সেই লেটাৰখন তাক পঢ়ি শুনালে, আপোনাৰ ল'ৰাটো বিৰাট এটা চোকা ল'ৰা, এটা জিনিয়াছ ল'ৰা হয়, তাৰ যিটো বুদ্ধিমত্তা সেই তুলনাত আমাৰ স্কুলখন তেনেই সৰু, আমাৰ এনেকুৱা কোনো শিক্ষক নাই, আমাৰ এনেকুৱা কোনো টিচাৰ নাই, আমাৰ কোনো এনেকুৱা প্ৰশিক্ষক নাই যি আপোনাৰ ল'ৰাক জ্ঞান বা শিকাব পাৰিব। ভাল হ'ব আপুনি যদি তাক আমাৰ স্কুলৰ পৰা বেলেগ এখন ভাল ইনষ্টিটিউটলৈ লৈ যায় বা আপুনি তাক যদি ঘৰতে শিকাবলৈ আৰম্ভ কৰে। পাঁচদিনাখনৰ পৰা মাকে তাক ঘৰতে পঢ়াবলৈ আৰম্ভ কৰিলে। চাওঁতে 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 সেই কণমানি যিটো ল'ৰা সঁচাকৈয়ে এটা জিনিয়াছ, এটা ডাঙৰ ছাইণ্টিষ্ট হ'লগৈ, এজন ডাঙৰ বৈজ্ঞানিক হ'লগৈ। হাজাৰতকৈও বেছি তেখেতে উদ্ভাৱন কৰিলে, ইনভেনশ্যনছ কৰিলে তেখেতে। আৰু তেখেতৰ আটাইতকৈ মষ্ট ৰিমাৰ্কেবল ইনভেনশ্যন কি জানেনে? তেখেতে ইলেক্ট্ৰিক বাল্বৰ ইনভেনশ্যন কৰিলে। এতিয়ালৈকে আপুনি এতিয়া ধৰিব পাৰিলেই চাগে, মই থমাছ আলভা এডিছনৰ কথা কৈছোঁ। তেখেতে ইলেক্ট্ৰিক বাল্বৰ উদ্ভাৱন কৰিলে, এই আন্ধাৰ জগতখনক ইলেক্ট্ৰিক বাল্ব দান কৰিলে। কিন্তু তাৰ কেইবছৰমানৰ পাছতে তেখেতৰ মাক ঢুকালে আৰু এদিন তেখেতে ঘৰ চাফা কৰি আছিলে আৰু ঘৰ চাফা কৰি থাকোঁতে দেখিলে কিছুমান পুৰণা বাকচ আছিলে। তেখেতে যেতিয়া সেই পুৰণা বাকচ চাফা কৰিবলৈ গৈছিলে, সেই স্কুলৰ পৰা পঠিওৱা লেটাৰখন দেখি গ'ল ঘপককৈ। সেই লেটাৰখন লোকালত তেখেতে উলিয়াই পিনে পঢ়িলে আৰু পঢ়ি মানে তেখেত কমপ্লিট নিশব্দতাৰ মাজত সোমাই পৰিলে, একদম স্থিৰ হৈ গ'ল তেখেত, অবাক হৈ গ'ল তেখেত। তাত কি লিখা আছিলে জানে? তাত লিখা আছিলে, আপোনাৰ ল'ৰাটো মানসিকভাৱে সুস্থ নহয়, সি এটা পগলা ল'ৰা, সি আমাৰ স্কুলৰ ষ্টুডেণ্টৰ লগত সি একেলগে পঢ়িব নোৱাৰিব, ভাল হ'ব আপুনি তাক আমাৰ স্কুলৰ পৰা লৈ যাওক, পাৰিলে তাক ঘৰতে কিবা এটা শিকাওক, সি নোৱাৰিব। কিন্তু মাকে সেই কথাষাৰ তাৰপৰা লুকুৱাই ৰাখিছিলে আৰু মাকে তাক সৰুৰে পৰা এটা বিলিফ ছিষ্টেম, এটা বিশ্বাসৰ মাজত ভৰাই দিছিলে যে তই পাৰিবি, তই বহুত চোকা ল'ৰা, বহুত চোকা ল'ৰা। আৰু সেই বিলিফ ছিষ্টেমটোৰ কাৰণে, সেই মাকৰ সেই কি বুলি কওঁ, সেই প্ৰশিক্ষণটোৰ কাৰণে সেই মাকে যে সেইটো চেষ্টা কৰিলে, তাৰ বাবে সি সময়ৰ সাপেক্ষত গৈ পিনে এটা সময়ত গৈ পিনে সেইজন ডাঙৰ বৈজ্ঞানিক হ'লগৈ, এজন ডাঙৰ ছাইণ্টিষ্ট। মোৰ যেন থাউজেণ্ড তেখেতৰ ইনভেনশ্যন আছে তেখেতৰ নামত আৰু ইলেক্ট্ৰিক বাল্ব। পৃথিৱীত এনেকুৱা কোন আছে আপুনিয়ে চাওকচোন, আপুনিও জানে, ময়ো জানো, চবে জানো আমি থমাছ আলভা এডিছনৰ কথা। আটাইতকৈ মেইন কথা কি জানেনে? বিলিফ ছিষ্টেম, বিলিফ ছিষ্টেমটো আটাইতকৈ মেইন বস্তু। আপুনি যদি কথা বিলিভ কৰি লয় নহয় আপুনি সেইটো কৰিব পাৰিবই। এতিয়াই মোৰ এটা ছাৰে কোৱা এটা কথা মোৰ মনত পৰিছে। ক্লাছ ফাইভত মই হাফ ইয়েৰলিত ইংলিছত বহুত বেয়া নম্বৰ পাইছিলোঁ। যেতিয়া পেৰেণ্ট টিচাৰ ইণ্টাৰেকশ্যন আছিলে, তেখেতে মোক এটা কথা কৈছিলে মাত্ৰ, উদীপ্ত, মই আগৰ ভিডিঅ'টো এইটো কথা উল্লেখ কৰিছিলোঁ, উদীপ্ত, যদি মানুহে বিচাৰে লোহাকো বেকা কৰিব পাৰে, যদি মানুহে বিচাৰে এটা লোহাকো বেকা কৰিব পাৰে, কিন্তু যদি মানুহে নিবিচাৰে এখন সামান্য পেপাৰকো কিন্তু ফালিব নোৱাৰে। এইটোৱে কথা, আমাৰ ব্ৰেইনটোৱে তেনেকুৱা। আমাৰ ব্ৰেইনটোক যদি আপোনালোকে ট্ৰেইন কৰে যে মই তই পাৰিবি, ছিৰিয়াছলি পাৰিব, মানে এই নেদেখাজনো যদি আহি পিনে আপোনাক ৰখাবলৈ যায় নে তই নোৱাৰ বুলি, তেতিয়াও আপুনি পাৰিব। কিন্তু সেইটো কাৰণে নিজক ষ্ট্ৰং কৰক, নিজৰ ওপৰত বিলিভ ৰাখক, নিজৰ এটা কনফিডেণ্ট লেভেল আনক। চাব, পৃথিৱীত নোৱাৰা বস্তু একো নাইকিয়া হৈ যাব, চব বস্তু পাৰিব। কালি নোৱাৰা বস্তু আজি পাৰিব, মাত্ৰ বিলিভ জানক লাইফত। যদি আজি এই ষ্টৰিটো ভাল লাগিলে ফ্ৰেণ্ডছৰ লগত প্লিজ শ্বেয়াৰ কৰিব ভিডিঅ'টো, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব এতিয়ালৈকে যদি কৰা নাই, আৰু লাইক কৰিব যদি ভিডিঅ'টো সঁচাকেই ভাল লাগিলে। আৰু আপোনালোকে যদি মোৰ লগত কথা পাতিব বিচাৰে, মোৰ লগত কানেক্ট হ'ব বিচাৰে, ডেছক্ৰিপশ্যনত মোৰ ফেচবুক আৰু ইনষ্টাগ্ৰামৰ লিংক দি থোৱা আছে, আপোনালোকে গৈ পিনে তাত কানেক্ট হ'বগৈ পাৰে মোৰ লগত। আৰু মই মানুহৰ লগত কথা পাতি ভালেই পাওঁ, আপোনালোকৰো যদি কিবা এক্সপিৰিয়েঞ্চ আছে মোক ক'ব পাৰে, মই ভিডিঅ'ৰ দ্বাৰা চবকে জনাম। চ' ইমানেই কৈ মই উদীপ্ত বৰঠাকুৰে আকৌ এটা নতুন ভিডিঅ' লৈ আনিম বুলি আশা দি আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।